আজি কুমুদাই মোক লৈ কবিতা লিখিছে। এই এপিছডটো মই জোৰ জবৰদস্তি বহুৱাই ভাস্কৰক দেখুৱাম। চাহ এতিয়াও মোৰ ডিমাণ্ড আছে। কবিতাটোৰ নাম মই এতিয়ালৈকে দিয়াই নাই। আই বৰষাও, কলিজাত জ্বলা জুইকুৰা জ্বলাই ৰাখিবি, বুকুখন নাখান্দিবি, এখন নৈ বৈ আছে। আই বৰষাও, যাওঁ বুলি গুচি নাযাবি, তই অহা বাটতেই এতিয়া ফুল ফুলি আছে, বকুল ফুল, বুকুৰ বকুল। আই বৰষাও, শুনিছোঁ মাঘত মামনেৰ বিয়া, উজনিৰ দুজনী গাভৰুকো মাতিবি। আই বৰষাও, বুকুৰ জুইকুৰা জ্বলাই ৰাখিবি, জোন জ্বলে কপালত, কেতিয়াবা ৰত্নাকৰৰো যৌৱনে আমনি কৰে। বুকুৰ মাজত জ্বলে কিন্তু কৈ নিদিয়ে। আই বৰষাও, মিঠা মিঠা লগনত অৰ্পণ জুমন চুমন মনত আছেনে? সকলো বিধাতা আবিজিছা, সকলো বিধিৰ বিধান, হিয়াৰ দাপোনত তোমাৰ এই ছবি নহ'লে কি হ'ল? চেনাই মোৰ ঢুলীয়া, মানে মোৰ নহয় তোৰ, চেনাইটোৰ ঢুলীয়া জোৰহতীয়া। আই বৰষাও, বসুন্ধৰাৰ ধুনীয়া তিৰোতাবোৰে তোমাৰ খবৰ সোধে, তোৰ খবৰ সোধে। পলে পলে উৰে মন, মি এণ্ড মাই ছিষ্টাৰ খেল দ্য গেম, সোধে সোধে বহু কথাই সোধে তেওঁলোকে, তুমি আহিবানে? ৰক্তবীজ তেওঁলোকৰো একেই, মাজে মাজে তুমি কৈছোঁ, মাজে মাজে তই, তাৰমানে আপোন তুমি। আই বৰষাও, বুকুৰ মাজত জ্বলে, বহুতৰে বুকুত জ্বলে, একুৰা জুই তোমাৰ কাৰণে। ইউ আৰ চ' গুড, চ' প্ৰীতি, আজি আকৌ কৈ দিব নেকি কোনোবাই, লাভ ইউ বুলি। আই বৰষাও, কলিজাৰ জুইকুৰা জ্বলাই ৰাখিবি, জাতিয়ে ভাল পায় তোক, মাটি ভাল পোৱা ছোৱালী, মাটিৰ মানুহৰ বুকুত থাক তই। আই বৰষাও, ভালে থাকিবি, ভালে থাকিবি সদায়। লাইনকেইটাই চকু পানী উলিয়াই দিলে নহয়। খুব ভাল লাগিলে কুমুদা, ধন্যবাদ। আগতে খুব কাৰোবাৰ নামত বিহু গীত, বিভিন্ন নামেৰে আৰু, গীতাঞ্জলি বা কিবা এনেকৈ বিহু গীত আছিলে। মই তেতিয়া বিমানদাক কৈছিলোঁ, বিমানদা বৰষাক লৈ দেখোন কোনো বিহু গীতে শুনা নাই মই আজিলৈকে। তেতিয়া বিমানদাই বিহু গীত লিখিছিলে, বৰষা মনতে বহু আশা, তেনেকৈ। আৰু আজি কুমুদাই মোক লৈ কবিতা লিখিছে, ইচ আয়অ' আয়অ', মনটো ভাল লাগি গৈছে। আৰু শেষৰ লাইনকেইডালে খুব চুই গৈছে, আৰু দুখনমান ছবি আচলতে, কেতিয়াবা যে কিছুমান, মোৰ প্ৰায়ভাগ ছবিয়ে বাণিজ্যিকভাৱে সফল, কিন্তু দুখনমানে কেতিয়াবা নহয়গৈ আৰু, সেই দুখনমানৰো নাম আপুনি কৈছে, মই তাকে আচৰিত হৈছোঁ, ধন্যবাদ।